হেল্ল' বন্ধু বান্ধৱীসকল সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। বন্ধু বান্ধৱীসকল সকলোৱে আশা কৰোঁ ভাল আছে। বন্ধু বান্ধৱীসকল আজিৰ যিটো ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ সেইটো হ'ল আপোনাৰ মোবাইলৰ স্ক্ৰীনত অট'মেটিকলি এড আহি থাকে। কিবা কিবি চালে বহুত অসুবিধা হয়। বন্ধু বান্ধৱীসকল সেইটো কেনেকৈ হাইড কৰে বা বন্ধ কৰি ৰাখে সেইটো সেটিংছ মই আপোনাক ভালকে দেখাই দি আছোঁ। বন্ধু বান্ধৱীসকল চাওক, প্ৰথম ষ্টেপ আপুনি যাব সেটিংছত যাব, তাৰ পিছত সার্চ কৰিব এতে এপ মেনেজমেন্ট। সব একেবাৰে ওপৰত আহিছে বা ডিফল্ট এপ, এইটো মাৰিলেও সার্চ কৰিলেও হৈ যাব। এপছ মেনেজমেন্ট এতে গ'লেও হ'ব। মই এপ মেনেজমেন্ট এতে গৈ আছোঁ। আহিছে, গোটেইখিনি এপ এতে শো কৰিছে। এতে চাব, প্ৰথমত আপুনি হেৰিটো আপুনি ডাৰ্ক মোড কৰি ল'ব। মই ডাৰ্ক মোড কৰি লৈছোঁ। এতে চাওক, শো চিষ্টেম প্ৰচেছ এতে ক্লিক কৰিব। এতে ক্লিক কৰাৰ পাছত চাব, এতে যিকেইটা এপছ আছে, যিবিলাক এপছৰ লোগো নাই, কিবা এপছৰ নামখিনি নাই, সেইটো এপছ লগে লগে ডিলিট কৰি দিব। কিয়নো সেই এপছটো আপোনাৰ মোবাইলত ভাইৰাছ হৈ তাতে হৈ আছে। সেই এপছৰ কাৰণে আপোনাৰ মোবাইল স্ক্ৰীনত এড আহি আছে আৰু বাৰে বাৰে এনেকুৱা প্ৰব্লেম হৈ আছে। বন্ধু বান্ধৱীসকল, এইটো হ'ল 1 নম্বৰ সেটিংছ। বন্ধু বান্ধৱীসকল, 2 নম্বৰ সেটিংছটো চাব। সেটিংছত যাব, তাৰপিছত এতে সার্চ মাৰিব। এতে সার্চ মাৰিব গুগল সার্চ কৰাৰ পাছত একেবাৰে ওপৰত চাব, গুগল বুলি আহিছে, তাতে যাব। এতে চাওক, আপোনাৰ যিটো জিমেইল দি এতে লগইন আছে, এই চাওক, মোৰ এতে অট'মেটিকলি এড আহি গৈছে। এইটো মই ক্লোজ কৰি দি আছোঁ। এতে চাওক, বহুত কেইটা অপশ্যন আছে। এতে চাব, এডছ বুলি এটা অপশ্যন আছে প্ৰথমত, এতে ক্লিক কৰিব। তাৰপিছত এতে চাব ডিলিট এডভাৰটাইজমেন্ট আইডি, এতে ক্লিক কৰিব আৰু ডিলিট এডভাৰটাইজমেন্ট আইডি এতে ক্লিক কৰি দিব, ডিলিট কৰি দিব। হৈ গৈছে ডিলিট। তাৰপিছত আপুনি এতে গেট নিউ এডভাৰটাইজমেন্ট আইডি, আপুনি এতে নতুন আইডি ক্ৰিয়েট কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, এতে দুটা সেটিং হৈ গ'ল। 3 নম্বৰটো চাব, আপুনি আপোনাৰ গুগল ক্ৰমত যাব। তাতে ওপৰত চাব 3 ডট আছে, তাতে ক্লিক কৰিব। সেটিংছ তাতে যাব, অলপমান স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত চাব, সাইড সেটিংছ বুলি এটা অপশ্যন আছে, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পাছত চাব, এতে আপনার পপ আপ এন্ড রিডাইরেক্টস এই অপশনটো ক্লিক কৰিব।
এইটো চাব এইটো অন কৰা আছে নেকি এইটো অন কৰা থাকিলে এনেকুৱা হ'ব আৰু এইটো আপুনি অফ কৰি দিব অন কৰা থাকিলে এইটো অফ কৰি দিব ঠিক আছে তে বেগত চলে হৈ গৈছে এতিয়া এতিয়া চাওক বন্ধু-বান্ধৱীসকল একেবাৰে লাষ্ট যেটো আপোনাৰ সেটিংস আছে হেতু মই দেখাই আছো ভালকৈ চাব সো বন্ধু-বান্ধৱীসকল এই সেটিংসটো চোৱাৰ আগে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিব আৰু হেকত ধুনীয়াকৈ এটা কমেন্ট কৰি দিব সো বন্ধু-বান্ধৱীসকল লাষ্ট সেটিংটো আৰম্ভ কৰো আপুনি প্ৰথমত আপোনাৰ প্লে ষ্টৰত যাব প্লে ষ্টৰত যোৱাৰ পিছত আপোনাৰ যেটো প্লে ষ্টৰ আইডি আছে লোগো তাতে ক্লিক কৰাৰ পাছত চাব এতে এপ ম্যানেজমেন্ট এপ এন্ড ডিভাইস এতে যাব এতে ক্লিক কৰি দিব এতে ক্লিক কৰাৰ পিছত চাব ম্যানেজ বুলি এটা অপচন আছে 2 নম্বৰত তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পাছত চাওক এতে ইনষ্টল বুলি আছে ইনষ্টলড এতে ক্লিক কৰিব তাৰ পিছত চাব এতে নট ইনষ্টলেড এতে ক্লিক কৰিব এতে ক্লিক কৰাৰ পাছত চাব আপুনি যিমান দিন হয় মোবাইল লোৱাৰ পাছত মানে যিকেইটা এপছ ইনষ্টল কৰিছে বা আনইনষ্টল কৰিছে প্লে ষ্টৰৰ পৰা যিবিলাক ইনষ্টল আছে সেইবিলাকতো আপোনাৰ আইকনটো আছে যিবিলাক ইনষ্টল নাই সেইবিলাক সব গোটেইকেইটা এপ এতে শো কৰিছে সো গোটেইকেইটা এপ এতে শো কৰিছে তো আপুনি এতিয়া ইয়াৰ পৰা গোটেইকেইটা এপছ ডিলিট কৰি দিব ঠিক আছে এনেকৈ টিক মাৰ্ক দি ডিলিট কৰি দিব মই দেখাই আছো ডিলিট কৰি আপোনালোকে কৰিব সো হৈ গ'ল ৰিমুভ সো বন্ধু-বান্ধৱীসকল আজিৰ কাৰণে এইখিনি নেক্সট ভিডিঅ'লৈ আহক